অতিথি চৰাইৰ কল কাকলিৰে মুখৰিত ৰাজ্যৰ চৌদিশ। ৰাজ্যৰ বিল জলাশয়ত এতিয়া জাক জাক পৰিভ্ৰমী চৰাইৰ বিচৰণ। ব্যতিক্ৰম নহয় লাওখোৱা আৰু বুঢ়াচাপৰি অভয়াৰণ্য। বিভিন্ন প্ৰজাতিৰ পৰিভ্ৰমী পক্ষীৰ আগমনে অভয়াৰণ্য দুখনৰ সৌন্দৰ্যত দিছে বিশেষ মাত্ৰা। এই দৃশ্য নগাঁও মহাবিদ্যালয়ৰ। মহাবিদ্যালয়খনৰ ছাত্ৰী নিবাসৰ এটা পুখুৰীত প্ৰতি বছৰে আগমন ঘটে অসংখ্য দেশী বিদেশী চৰাই। পৰিভ্ৰমী পক্ষীৰ উপস্থিতিত এতিয়া মুখৰিত হৈ পৰিছে নগাঁও মহাবিদ্যালয়ৰ চৌহদ। এই পক্ষীকুলৰ সুৰক্ষাৰ স্বাৰ্থত মহাবিদ্যালয়ৰ কৰ্তৃপক্ষৰ লগতে ছাত্ৰ ছাত্ৰীসকলে গ্ৰহণ কৰিছে বিশেষ পদক্ষেপ। কাষেৰে পাৰ হৈ যোৱা যান বাহনসমূহক হৰ্ণ ব্যৱহাৰ নকৰিবলৈ আহ্বান জনাইছে মহাবিদ্যালয় কৰ্তৃপক্ষই। ভাল লাগিছে। আচলতে নগাঁও কলেজৰ এইটো এটা সম্পদ হয়। আমাৰ খৰালি হাঁহ ইয়াত থাকে, বহুত ধৰণৰ চৰাই আছে ইয়াত, ডাউক, পানী কাউৰী, খৰালি হাঁহ বহুত আছে। আমাৰ কলেজৰ চাৰিওফালে যিকেইটা ৰাস্তা আছে সেইখিনি ফালে অহা যোৱা কৰা যিসকল চালক আছে, আমাৰ যিসকল নাগৰিকে গাড়ী চলাই যায়, বাইকৰ পৰা আৰম্ভ কৰি পেলাই গাড়ী, ডাঙৰ গাড়ী, চাৰিচকীয়া গাড়ী চলাই, তেওঁলোকক আমি অনুৰোধ কৰিছোঁ যাতে নগাঁও কলেজৰ ওচৰতে পুখুৰীটোৰ কথা মনত পেলাই এবাৰ তেওঁলোকে যাতে হৰ্ণটো বজোৱাৰ পৰা বিৰত থাকে। এতিয়া 31 ডিচেম্বৰ হ'ল, নতুন বছৰক আদৰণি জনাবৰ কাৰণে আবেলিৰ পৰা মানে বম ফুটোৱা আৰম্ভ কৰিলে আৰু তাৰফলত বহুত চৰাই উৰি গুচি গ'লগৈ। সেইকাৰণে আমাৰ খুব দুখ লাগিলে। এই বছৰ যদি সেইটো নহয়, গতিকে আমি নগাঁওবাসী ৰাইজক অনুৰোধ কৰিছোঁ। কিন্তু এয়া চাওক একাংশৰ নিষ্ঠুৰতা। এয়া নগাঁৱৰ টুকটুকি বজাৰৰ দৃশ্য। বজাৰখনত মুকলিভাৱে বিক্ৰী হৈছে বিভিন্ন প্ৰজাতিৰ চৰাই। জিলাখনৰ বিভিন্ন বজাৰত একাংশ অসাধু লোকে অবৈধভাৱে বিক্ৰী কৰি আহিছে নানা প্ৰজাতিৰ চৰাই। 400 পৰা 500 টকালৈকে বিক্ৰী কৰা হয় একোযোৰ চৰাই। অতি উদ্বেগজনকভাৱে এই অবৈধ বেহাত জড়িত হৈ আহিছে একাংশ কিশোৰ। জিলাখনৰ বিভিন্ন স্থানত ন কৌশলেৰে বন্দী কৰা হয় পৰিভ্ৰমী পক্ষীসমূহক। বিভিন্ন কৌশলেৰ ফান পাতি একাংশই নিৰ্বিঘ্নে চলাইছে চৰাই নিধন অভিযান। মুকলিভাৱে বন্যপ্ৰাণী আইন উলংঘন অব্যাহত থকাৰ পাছতো নীৰৱ নগাঁৱৰ বন বিভাগ। এই ক্ষেত্ৰত বন বিভাগক ব্যৱস্থা গ্ৰহণ কৰাৰ বাবে আহ্বান জনাইছে জিলাখনৰ প্ৰকৃতিপ্ৰেমী লোকসকলে। নগাঁৱৰ পৰা ৰকিবুল ৱাহিদৰ ৰিপৰ্ট, ETV ভাৰত, অসম।